নিশ্চয় পৰি যেহেতু আৰক্ষী তিন দিনৰ নিজৰ জিম্মাত লৈছিলে আৰু বৰ্তমান সময়ত তিন দিন যিহেতু উকলি গৈছে আজিৰ দিনটো বিশাল ফুকনক ডিব্ৰুগড় আদালতত পুনৰ হাজিৰ কৰাব লাগিব আৰু তাৰপিছত আৰক্ষীয়ে হয়তো পুনৰ নিজৰ জিম্মালৈ কেইদিনমানৰ কাৰণে বিচাৰিব কাৰণ বহুতখিনি তথ্য বৰ্তমান সময়তো জানিবলৈ বাকী আছে ক'ত কিমান সম্পত্তি ক্ৰয় কৰি থৈছে সেইখিনি জানিবলৈ বাকী আছে আৰু আমি যিমানখিনি কথা গম পাইছোঁ বিশাল ফুকনৰ যি অগাধ সম্পত্তি তাৰে কিছু অংশ এতিয়া লাহে লাহে ৰাইজে দেখিছেই কিন্তু বগীবিলত তেখেতে বেলেগ কাৰোবাৰ নামত 100 বিঘা মাটি ক্ৰয় কৰিছে বুলি এটা কথা ওলাইছে তাৰ লগতে চাবুৱাটো তেওঁৰ যথেষ্ট সম্পত্তি বিশেষকৈ মাটি ক্ৰয় কৰি থৈছে বুলি কথা এটা ওলাইছে এতিয়া আৰক্ষীয়ে যিহেতু অভিযান অব্যাহত ৰাখিছে মই যিহেতু বিশাল ফুকনৰ পৰিয়াল আৰু বিশাল ফুকনে ব্যৱহাৰ কৰা পূৰ্বতে দুখন বাহন যিহেতু আৰক্ষীয়ে জব্দ কৰিছিল কালি নিশা ভাগত পুনৰ এখন বাহন জব্দ কৰিছে সেই বাহনখন মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ ডিব্ৰুগড় সদৰ আৰক্ষী থানাতে যিহেতু সেই বাহনখন ৰখা হৈছে এই কিয়া যিখন বাহন দেখিছে টিভি স্ক্ৰীণত AS06AL 000 6 এইখন বাহন কালি নিশা ভাগত জব্দ কৰিছে আৰু এই বাহনখন বিশাল ফুকনৰ জ্যেষ্ঠ ভাতৃ নামত পঞ্জীয়ন হৈ আছে আৰু কালি যিহেতু বিশাল ফুকনৰ জ্যেষ্ঠ ভাতৃ জ্যোতিময় ফুকন তেখেত দুলীয়াজনত থাকে দুলীয়াজনত ভাতৃৰ ঘৰৰ পৰা এইখন বাহন আৰক্ষীয়ে জব্দ কৰি লৈ অনা হৈছে আৰু অভিযোগ অনুসৰি প্ৰায় এবছৰমানৰ পূৰ্বে এইখন বাহন বিশাল ফুকনে ক্ৰয় কৰি নিজৰ ভাতৃক উপহাৰ হিচাপে দিছিল গতিকে আৰক্ষীয়ে এই বাহনখনো বৰ্তমান সময়ত জব্দ কৰিছে আৰু এইখিনিতে এটা কথা মন কৰিবলগীয়া ক'ত কিমান সম্পত্তি আছে বা ক'ত কিমান আৰু কিমান কি আছে সেইখিনি জানিবলৈ আৰক্ষীক হয়তো তিনিদিনে যথেষ্ট নাছিল আৰু হয়তো আৰক্ষীয়ে আজি আদালতৰ পৰা বিশাল ফুকনক ৰিমাণ্ডত বিচাৰিব কাৰণ যথেষ্টখিনি কথা জানিবলগীয়া আছে কিমান লোকক আচলতে তেওঁ প্ৰবঞ্চনা কৰিছিল সেইখিনি তথ্য ইতিমধ্যে লাহে লাহে আৰক্ষীয়ে উলিয়াবলৈ চেষ্টা কৰিছে আৰু যেতিয়া বিশাল ফুকনৰ যিসমূহ তথ্য প্ৰমাণ আদি আৰক্ষীয়ে বিচাৰিছিলে এটা কথা মন কৰিবলগীয়া আমি দেখিছিলোঁ যে প্ৰায় 4 কাৰ্টুন ইতিমধ্যে নথি পত্ৰ তাৰ লগতে 2টা ট্ৰলি বেগত যিসমূহ নথি পত্ৰ বা আন আন সামগ্ৰী লেপটপৰ পৰা আৰম্ভ কৰি কম্পিউটাৰৰ পৰা আৰম্ভ কৰি গোটেই সামগ্ৰীখিনি আদালতে লৈ গৈছিলে সেই সামগ্ৰীখিনি ইতিমধ্যে লাহে লাহে এতিয়া পৰীক্ষা কৰিবলৈ আৰম্ভ কৰিছে কাৰ কাৰ পৰা ধন লৈছিল কোনে কোনে বিনিয়োগ কৰিছিল তাত চুক্তিপত্ৰসমূহ আছে তাৰপৰা হয়তো বহু লোকৰ নাম বাহিৰলৈ ওলাব পাৰে এতিয়া আমি যদি চুমি বৰা প্ৰসংগলৈ আহোঁ চুমি বৰা লগতে তেখেতৰ স্বামী কাৰ্তিক বৰা লগতে চুমিৰ ভাতৃ ৰাজীৱ বৰা আৰু চুমিৰ বৌয়েক জিংকি মিলি বৰা সেই চাৰিওগৰাকী বৰ্তমান সময়ত পলাতক অৱস্থাত আছে আৰক্ষীয়ে ইতিমধ্যে তেওঁলোকক ৱান্টেড ঘোষণা কৰিছে গতিকে তেওঁলোকে যিহেতু বৰ্তমান সময়ত আৰক্ষীয়ে বিচাৰি ফুৰিছে কিন্তু তেওঁলোক পলাই থকা ক্ষেত্ৰত যিসকল লোকে তেওঁলোকক সহায় কৰিছে তেওঁলোকক পলাবলৈ গাড়ী দিছে বা তেখেতলোকক থাকিবলৈ সুবিধা দিছে তাৰো এখন তালিকা আৰক্ষীয়ে প্ৰস্তুত কৰিছে বুলি গম পোৱা গৈছে হয়তো সেইসকল লোককো আৰক্ষীয়ে কিছু পৰিমাণে তদন্ত আওঁতালৈ আনিব এতিয়া বহুতখিনি কথা ওলাই থকা হৈছে কোনোবাই কৈছে যে চুমি বৰা গৈ মেঘালয়ত আছেগৈ কিছুমানে কৈছে গুৱাহাটীত আছে কিছুমানে কৈছে ডিব্ৰুগড়ত আছে কিন্তু বৰ্তমান সময়ত চুমি বৰাৰ ইতিমধ্যে তদন্ত ক'ত লুকাই আছে সেই বিষয়ে আৰক্ষীয়ে ইতিমধ্যে তদন্ত অব্যাহত ৰাখিছে হয়তো অতি সোনকালে ইতিমধ্যে চুমি বৰা আৰক্ষী জালত পৰাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে এটা কথা মন কৰিবলগীয়া এতিয়া যিখন প্ৰবঞ্চনা জাল সেই প্ৰবঞ্চনা জালখনত কিন্তু যথেষ্ট নামী নামী লোকৰ ইয়াত নাম আছে বুলি উল্লেখ কৰা হৈছে গতিকে এতিয়া তদন্ত আগবাঢ়িছে হয়তো অতি কম সময়ৰ ভিতৰতে চুমি বৰা আৰক্ষী জালত পৰাৰ সম্ভাৱনা আছে মই যিহেতু ডিব্ৰুগড় সদৰ আৰক্ষী থানাত আছোঁ ইয়াত 3খনকৈ বিলাসী বাহন আছে 3খন বিলাসী বাহনে এতিয়া কিন্তু বিশাল ফুকনৰ লগতে জড়িত বিশাল ফুকনৰ পৰিয়ালৰ পৰা উদ্ধাৰ কৰা এখন হৈছে কিয়া নম্বৰ ইতিমধ্যে দেখিছে AS06AL 000 6 তাৰ লগতে আন এখন বাহন মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ সেইখন বাহন যদি কিছু আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ সেইখন বাহনো প্ৰায় একে নম্বৰ যিখন MG হেক্টৰ যিখন বাহন AS06AK 000 6 সেইখন বাহনো নম্বৰ প্ৰায় একে গতিকে আমি দেখিছোঁ কেৱল বিলাসী গাড়ীয়ে নহয় যিহেতু VIP নম্বৰ এইদৰে ক্ৰয় কৰিব পাৰি গতিকে VIP নম্বৰো এইদৰে ক্ৰয় কৰা হৈছিল আৰু এতিয়া বৰ্তমান যিহেতু তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে তদন্তত এতিয়া বহু বিস্ফোৰক কথা বহুতখিনি তথ্য ইতিমধ্যে আৰক্ষীয়ে উদ্ঘাটন কৰিবলৈ সক্ষম হৈছে ডিব্ৰুগড়ৰ প্ৰায় 150তকৈ অধিক চিকিৎসকে ইয়াত ধন বিনিয়োগ কৰিছে বুলি ইতিমধ্যে কোৱা হৈছে বহু ডাঙৰ ডাঙৰ ব্যৱসায়ীয়ে তাত ধন বিনিয়োগ কৰিছে বুলি কোৱা হৈছে তাৰ লগতে আন আন বহু এনেকুৱা ডাঙৰ ডাঙৰ নাম আছে যোনে বিশাল ফুকনক এই অনলাইন ট্ৰেডিঙত ধন বিনিয়োগ কৰিছিল সেই তেওঁলোক এতিয়ালৈকে বৰ্তমানলৈকে পোহৰলৈ অহা নাই কিন্তু আৰক্ষীয়ে এতিয়া তদন্তত লাহে লাহে সেইসমূহ আৰক্ষীয়ে লাহেকৈ গম পাবলৈ আৰম্ভ কৰিছে আৰু এটা কথা এখন দীঘলীয়া তালিকা কোনে কোনে আচলতে ধন বিনিয়োগ কৰিছে সেই লোকসকলক ইতিমধ্যে তলব কৰা হৈছে নেকি তেওঁলোকক জেৰা চলাবৰ বাবে কিমান টকা বিনিয়োগ কৰিছিল বা কেনেদৰে বিনিয়োগ কৰিছিল কোনে আচলতে তেওঁলোকক এই কথাসমূহ কৈছিল সেই প্ৰশ্নসমূহ সুধিবৰ বাবে তলব কৰা হৈছে নেকি যিখন যিহেতু আৰক্ষীয়ে এখন দীঘলীয়া তালিকা লাভ কৰিছিল বিশাল ফুকনৰ স্বীকাৰোক্তিৰ ভিত্তিতে
सर निश्चय पर विशाल फुकनक जीतु दुईटे निशा आए ग्रेप्तार कर तार पिछर जीत तदंत अब्याहत रखे तदन चला गई है इतना लाहे लाहे बहुत तथ्य पोहल से विशाल फुकन प्रथम जीखी सम्पत्ति सम्पत्ति कथा इतिम्य लाहे लाहे राजा इतिम्य तलिका इतना संबद माध्यम ऊल्से किमान धन सम्पत्ति विशाल फुकन सुमी बरार नाम आसिल और इतना आम देखी लाक जीतु केंबागी नाम ऊल्से आम मजते एजन विशाल फुकनर एजेंटर काम कर अभिजीत चंद्र तहतर नामों इतिम्य ऊल्से और तहतको इतिम्य ग्रेप्तार कर अभिजीत चंद्रे बहुसंख्यक विनियोगी कि विशाल फुकनक जोान धरी बहुसंख्यक विनियोगी आनी दिल तीनचुकिया युवक युवकजने उजनि विभिन्न धरण डांगर डांगर व्यवसायिक धन विनियोग उचटनी जगैसी और विनियोगी जोान धरी क्या तारगते सुमी बरा नाम तो आई सुमी बरा इतिम्य आम जानूँ बहुसंख्यक लोकर जोाजोग विशाल फुकनर यह प्रवंचला जालत सुमिया धन विनियोग धन विनियोग कर गति के इतिम्य जीतु इतिम्य तदंत और बर्तमान समय तदंत जी आगे एन तलिका इतिम्य प्रस्तुत करे कने कि धन विनियोग तलिका बर्तमान राजा ना तक बहुत डांगर डांगर जी व्यक्ति आए विशेषको डिब्रुगढ़ कोबा जो नार्सिंग होम स्वताधिकारी कोबा डांगर चिकित्सक कोबा डांगर अधिवक्ता कोबा डांगर व्यवसायी तैनवा धरण बहुत डांगर डांगर इतना नाम सन्निविष्ट से नाम खेती हम ला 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 पोहले ला ला बर्तमान समय तदंतखि चला गई है और जब नथिपत्र इतिम्य जब्द कर मन करलिया कदि क्यों मोर कम्बन्ध ना मोर धन लेनदेन ना कि धन विनियोग धन विनियोग कर शब्द एन चुक्ति है चुक्ति जी पत्र थके पत्र इतिम्य कि गोटेख तथ्य लैसे और सभी तथ्य भित इतिम्य बर्तमान समय तदंत आग निसे और क्या मन करलिया विशाल फुकनर जीकटा बैंक एकाउंट आए आए बर्तमान नटा बैंक एकाउंटर क्या कैसे नटा बैंक एकाउंट इतिम्य फ्रीज कर तारगते विशाल फुकनर जी विशाल फुकनर तथ्य और कबाद बैंक एकाउंट आए निकी चाय थका इतिम्य पान कार्डर जी नम्बर सभी पान कार्डर नम्बर रिजार्व बैंक प्रेरण कर पान कार्डर थे कबाद क्या एकाउंट आए एकाउंटिओ कि फ्रीज कर थोड़ा हम गति के जीखि धन प्रवंसरे घटी सकोखिन धन कि बर्तमान समय फ्रीज आरक्षी चाहे कौपा धनखिन सोमा कौपा लेनदेन हो बैंक तथ्य लबले बड़ बेसि समय ना गति के कने कने धन विनियोग जो मानाओ कर कि तथ्य प्रमाण पोहर पोहले अमुकने एक कोटि अमुक दु कोटी तैने धन धन तक विनियोग लाइल पोहले इतिम्य तदंत ला ला पोहले धरी और तारगते एट कथ मन करलिया विशाख फुकनक इतना एक क्षेत्र आम देखी बहुत लोग धन विनियोग क्षेत्र बहुत लोग विनियोगी आनी एक क्षेत्र बहुत लोगों इतना नाम ला ला पोहले अहार सम्भावना तो आई और तारगते मैं ये कथ पुनर उल्लेख कर विचार सुमी बरा और तहत स्वामी कार्तिक बरा सुमी बरार जी ज्येष्ठ भाति राजीव बरा तारगते सुमी बरा बयेक जिंकी मिली बरा बर्तमान समय जी पलायन कर पलायन क्षेत्र कोबा गाड़ी जोान धरी से कबा थे ठाई दी आदि तैनवाधरण जीखिए सहय लोकर कि तलिका बर्तमान समय डिब्रुगढ़ प्रस्तुत करो तलब कर पूर्ण सम्भावना आए दिन भरते गति के जो जो सहयोग करो यह तदंत आवत अना पूर्ण सम्भावना इतना আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।